নমস্কাৰ জনাইছো সকলোকে আজিৰ আমাৰ ভিডিঅ'টোলৈ। আৰু এই ভিডিঅ'টোৰ জৰিয়তে মই আজি আপোনালোকক 20টা MCQ পলিটিকেল চায়েন্সৰ কুৱেশ্যন দিম, যি নেকি কুৱেশ্যন আপোনাৰ আসাম DHS এক্সাম 2022ৰ বাবে বহুত বেছি ইম্পৰ্টেণ্ট হ'ব। গতিকে আহক আমি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাৰ প্ৰথমটো কুৱেশ্যন হৈছে যে মন্ত্ৰী পৰিষদৰ মুৰব্বী কোন। প্ৰথমটো দিছে প্ৰধানমন্ত্ৰী, দ্বিতীয়টো দিছে ৰাষ্ট্ৰপতি, তৃতীয়টো দিছে উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ আৰু 4 নম্বৰটো দিছে উপৰাষ্ট্ৰপতি। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে প্ৰধানমন্ত্ৰী। প্ৰধানমন্ত্ৰী হৈছে মন্ত্ৰী পৰিষদৰ মুৰব্বী। তাৰ পিছৰ কুৱেশ্যনটো হৈছে যে ভাৰতৰ ৰাজ্যসমূহৰ সাংবিধানিক মুৰব্বী কোন। প্ৰথমটো দিছে ৰাজ্যৰ ৰাজ্যপাল, দ্বিতীয়টো দিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী, তৃতীয়ত দিছে উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ আৰু 4 নম্বৰ দিছে ভাৰতৰ ৰাষ্ট্ৰপতি। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ৰাজ্যৰ ৰাজ্যপাল, অৰ্থাৎ ৰাজ্যৰ ৰাজ্যপালজনেই হৈছে ৰাজ্যসমূহৰ প্ৰধান মুৰব্বী। তাৰ পিছৰটো হৈছে যে লোকসভাৰ অধ্যক্ষজন নিৰ্বাচন কৰে, অৰ্থাৎ লোকসভাৰ যিখন যিজন অধ্যক্ষ হয় তেওঁক কোনে নিৰ্বাচন কৰে, অৰ্থাৎ তেওঁ লোকসভাৰ সদস্যসকলে নে লোকসভাৰ বাহিৰৰ সদস্যসকলে নে ৰাজ্যসভাৰ সদস্যসকলে নে প্ৰধানমন্ত্ৰীয়ে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে যে লোকসভাৰ সদস্যসকলে লোকসভাৰ অধ্যক্ষজন নিৰ্বাচন কৰে। তাৰ পিছৰ কুৱেশ্যনটো হৈছে যে লোকসভাৰ অধ্যক্ষৰ কাৰ্যকাল সমাপ্ত হোৱাৰ পূৰ্বে আঁতৰাব পাৰে কোনে আঁতৰাব পাৰে। যে প্ৰথমতে দিছে প্ৰধানমন্ত্ৰীয়ে, দ্বিতীয়তে দিছে ৰাষ্ট্ৰপতিয়ে, লোকসভাৰ সদস্যসকলৰ সংখ্যাগৰিষ্ঠৰ সন্মতিত লোৱা সিদ্ধান্তৰ জৰিয়তে, আৰু 4 নম্বৰত দিছে উচ্চতম ন্যায়ালয়ৰ পৰামৰ্শ অনুসৰি ৰাষ্ট্ৰপতিয়ে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 3 নম্বৰটো, অৰ্থাৎ লোকসভাৰ সদস্যসকলৰ যদি সংখ্যাগৰিষ্ঠই সন্মতি দিয়ে তেনেহ'লে তেওঁক আঁতৰাব পাৰে। তাৰ পিছৰ কুৱেশ্যনটো হৈছে যে লোকসভাৰ অধ্যক্ষই 1. সদনৰ অন্য সদস্যৰ দৰে ভোট দিব পাৰে, ভোট দিব নোৱাৰে, এবাৰত 2 ভোট দিব পাৰে, নহ'লে অমীমাংসিত অৱস্থাত ভোট দিব পাৰে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 4 নম্বৰটো, অৰ্থাৎ লোকসভাৰ যিজন অধ্যক্ষ হয় তেওঁ অমীমাংসিত অৱস্থাত ভোট দিব পাৰে। তাৰ পিছৰ কুৱেশ্যনটো হৈছে যে লোকসভাৰ কাৰ্যকাল প্ৰথমতে দিছে জৰুৰীকালীন অৱস্থাত এবছৰ বঢ়াব পাৰে, তাৰ পিছত দিছে ৰাষ্ট্ৰপতিয়ে নিজৰ ইচ্ছামতে বঢ়াব পাৰে, তাৰ পিছত দিছে বঢ়াব নোৱাৰি, তাৰ পিছত দিছে এবাৰতে 2 বছৰ বঢ়াব পাৰি। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে যে লোকসভাৰ কাৰ্যকাল জৰুৰীকালীন অৱস্থাত 1 বছৰ বঢ়াব পাৰে, অৰ্থাৎ প্ৰথমটো। তাৰ পিছৰ কুৱেশ্যনটো হৈছে যে লোকসভাত তলৰ কোনখন ৰাজ্যৰ অধিক প্ৰতিনিধি আছে। প্ৰথমটো হৈছে আপোনাৰ বিহাৰ, দ্বিতীয়টো দিছে উত্তৰ প্ৰদেশ, 3 নম্বৰটো দিছে মহাৰাষ্ট্ৰ, 4 নম্বৰটো দিছে মধ্যপ্ৰদেশ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে দ্বিতীয়টো, অৰ্থাৎ উত্তৰ প্ৰদেশত অধিক প্ৰতিনিধি আছে লোকসভাত। তাৰ পিছৰ কুৱেশ্যনটো হৈছে ভাৰতত প্ৰথম সাধাৰণ নিৰ্বাচন কেতিয়া অনুষ্ঠিত হৈছিল। প্ৰথমটো দিছে 1947 চন, দ্বিতীয়টো দিছে 1957 চন, তৃতীয়টো দিছে 1952 চন, আৰু 4 নম্বৰটো দিছে 1960 চন। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ 3 নম্বৰটো, অৰ্থাৎ গটো 1952 চনত ভাৰতত প্ৰথম সাধাৰণ নিৰ্বাচন অনুষ্ঠিত হৈছিলে। তাৰ পিছৰ কুৱেশ্যনটো দিছে যে ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম সভাপতি কোন আছিলে। প্ৰথমটো দিছে আপোনালোকৰ MK গান্ধী, দ্বিতীয়টো দিছে WC বেনাৰ্জী, 4 নম্বৰটো দিছে জৱাহৰলাল নেহৰু, আৰু 4 নম্বৰটো দিছে বংকিম চন্দ্ৰ চেটাৰ্জী। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে WC বেনাৰ্জী, অৰ্থাৎ ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম সভাপতিজন আছিলে WC বেনাৰ্জী। তাৰ পিছৰটো হৈছে ৰাজ্যসভাৰ 1/3 সদস্যই অৱসৰ লয় প্ৰত্যেক বছৰে, প্ৰত্যেক 2 বছৰে, প্ৰত্যেক 3 বছৰে, আৰু 4 নম্বৰ হৈছে প্ৰত্যেক 5 বছৰে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে যে ৰাজ্যসভাৰ 1/3 সদস্যই প্ৰত্যেক 2 বছৰৰ মূৰে মূৰে অৱসৰ লয়। তাৰ পিছৰ কুৱেশ্যনটো হৈছে যে ৰাজ্যসভাত অধ্যক্ষতা কৰে কোনে। ৰাষ্ট্ৰপতিয়ে, উপৰাষ্ট্ৰপতিয়ে, সংসদীয় পৰিক্ৰমা মন্ত্ৰীয়ে, আৰু 4 নম্বৰত দিছে ৰাজ্যসভাৰ সদস্যই নিৰ্বাচিত কৰা প্ৰতিনিধিয়ে। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ৰাজ্যসভাত সদায় উপৰাষ্ট্ৰপতিয়ে অধ্যক্ষতা কৰে, অৰ্থাৎ দ্বিতীয়টো। তাৰ পিছৰ কুৱেশ্যনটো দিছে প্ৰাৰম্ভিক অৱস্থাত এখন ৰাজ্যত
কিমান সময়ৰ বাবে ৰাষ্ট্ৰপতিয়ে শাসন বলবৎ কৰিব পাৰে। প্ৰথমটো আপোনাৰ দিছে এবছৰ, দ্বিতীয়টো দিছে দুবছৰ, তিনি নম্বৰটো দিছে ছমাহ, আৰু চাৰি নম্বৰটো দিছে আপোনালোকৰ তিনি বছৰ। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ছমাহ, অৰ্থাৎ প্ৰাৰম্ভিক অৱস্থাত এখন ৰাজ্যত ছমাহৰ বাবে ৰাষ্ট্ৰপতিয়ে শাসন বলবৎ কৰিব পাৰে। তাৰ পিছৰ কুৱেশ্যনটো দিছে 1971 চনত সংঘটিত ভাৰত পাকিস্তান যুদ্ধৰ পাছত কোনখন নতুন দেশ গঠিত হৈছিলে। এক নম্বৰত দিছে আফগানিস্তান, দুই নম্বৰত দিছে বাংলাদেশ, তিনি নম্বৰত দিছে ম্যানমাৰ, আৰু চাৰি নম্বৰত দিছে শ্ৰীলংকা। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বাংলাদেশ, অৰ্থাৎ 1971 চনত যিখন যুদ্ধ হৈছিলে তাৰ ফলত বাংলাদেশ দেশ গঠিত হৈছিলে। তাৰ পিছৰ কুৱেশ্যনটো হৈছে সংবিধানৰ কোনটো অংশত ৰাষ্ট্ৰ পৰিচালনাৰ নিৰ্দেশক নীতি আছে। প্ৰথমটো দিছে আপোনাৰ প্ৰথমটো দিছে আপোনালোকৰ তৃতীয় অংশত, তাৰপিছৰটো দিছে চতুৰ্থ অংশত, তাৰপিছৰটো দিছে পঞ্চম অংশত, আৰু তাৰপিছৰটো দিছে ষষ্ঠ অংশত। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ দ্বিতীয়টো, চতুৰ্থ অংশত, অৰ্থাৎ সংবিধানৰ চতুৰ্থ অংশত ৰাষ্ট্ৰ পৰিচালনাৰ নিৰ্দেশক নীতি আছে। তাৰ পিছৰ কুৱেশ্যনটো হৈছে ভাৰতত প্ৰথম লোকসভা কেতিয়া গঠিত হৈছিলে। ভাৰতত প্ৰথম লোকসভা কেতিয়া গঠিত হৈছিলে, প্ৰথমটো দিছে 17 এপ্ৰিল 1952 চন, তাৰপিছৰটো দিছে 17 মে 1953 চন, তা৫ এপ্ৰিল 1951 চন, আৰু তাৰপিছত দিছে 17 মে 1952 চন। ইয়াৰ আপোনালোকৰ শুদ্ধ উত্তৰটো হৈছে 1952 চনত হৈছিলে, 17 এপ্ৰিল তাৰিখে লোকসভা গঠিত হৈছিলে। তাৰপিছত দিছে ৰাজ্যসভাৰ সদস্য সংখ্যা কিমান। এইটো আপোনালোকে নিশ্চয় জানে, ৰাজ্যসভাৰ সদস্য সংখ্যা আচলতে হয় 250 জন। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে তিনি নম্বৰতো 250 জন। তাৰপিছত দিছে মনোনীত সদস্যসকলৰ বাহিৰে ৰাজ্যসভাৰ সদস্যসকল জনসাধাৰণৰ দ্বাৰা নিৰ্বাচিত হয়, ৰাষ্ট্ৰপতিৰ দ্বাৰা নিৰ্বাচিত হয়, ৰাজ্যৰ বিধায়কসকলৰ দ্বাৰা পৰোক্ষভাৱে নিৰ্বাচিত হয়, নে প্ৰধানমন্ত্ৰীৰ দ্বাৰা নিৰ্বাচিত হয়। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে তিনি নম্বৰটো, অৰ্থাৎ ৰাজ্যৰ বিধায়কসকলৰ দ্বাৰা পৰোক্ষভাৱে নিৰ্বাচিত হয়। তাৰ পিছৰ কুৱেশ্যনটো দিছে যে ৰাজ্যসভালৈ ৰাষ্ট্ৰপতিয়ে সদস্য মনোনীত কৰিব পাৰে 12 জন, 2 জন, 10 জন, 14 জন। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 12 জন, অৰ্থাৎ ৰাজ্যসভালৈ ৰাষ্ট্ৰপতিয়ে 12 জন সদস্য মনোনীত কৰিব পাৰে। তাৰ পিছৰ কুৱেশ্যনটো হৈছে যে কিহৰ ভিত্তিত ৰাজ্যসভাত ৰাজ্যৰ পৰা প্ৰতিনিধিত্ব কৰিব পাৰে। জনসংখ্যাৰ অৰ্থনৈতিক উন্নয়ন, দ্বিতীয়টো হৈছে জনসংখ্যা, তৃতীয়টো হৈছে কেৱল অৰ্থনৈতিক উন্নয়ন, আৰু চাৰি নম্বৰটো হৈছে ৰাজ্য আয়তন। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে জনসংখ্যা, অৰ্থাৎ জনসংখ্যাৰ ভিত্তিত ৰাজ্যসভাত ৰাজ্যৰ পৰা প্ৰতিনিধিত্ব কৰিব পাৰে। আৰু আমাৰ অন্তিমটো কুৱেশ্যন হৈছে, অৰ্থাৎ 20 নম্বৰ কুৱেশ্যনটো হৈছে যে ৰাজ্যসভাৰ সদস্যৰ কাৰ্যকাল সাধাৰণতে 4 বছৰ, 6 বছৰ, 5 বছৰ, আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 6 বছৰ। গতিকে বন্ধু বান্ধৱীসকল, আজি আমি যিখিনি পঢ়িলোঁ, যি 20টা আমি MCQ কুৱেশ্যন চালোঁ পলিটিকেল ছায়েন্সৰ, অতিকে জৰুৰী হয়। আৰু যদিহে ভিডিঅ'টোৰ দ্বাৰা আপোনালোকে ভাবিছে যে আপোনালোকৰ হেল্প হৈছে, তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভৱিষ্যতে আৰু এনেকুৱা ভিডিঅ' পাবৰ বাবে। ভিডিঅ'টো লাইক কৰি দিব আৰু আপোনাৰ বন্ধু বান্ধৱৰ লগত শ্বেয়াৰ কৰি দিব। ধন্যবাদ।